তোমালোকে যেনেকৈ চাকৰি কৰিম বুলি কৈ আছে মই এইটো চাকৰি তোমালোকে যেনেকৈ চাকৰি কৰিম বুলি কৈ আছে মই এইটো চাকৰি মালিক বেলেগ আছে আমাৰ প্ৰধান ফল কৰি আছে তোমালোকে যেনেকৈ চাকৰি কৰিম বুলি কৈ আছে মই এইটো চাকৰি মালিক বেলেগ আছে আমাৰ প্ৰধান ফল কৰি আছে তোমালোকে যেনেকৈ চাকৰি কৰিম বুলি কৈ আছে মই এইটো চাকৰি মালিক বেলেগ আছে আমাৰ প্ৰধান ফল কৰি আছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ